পাইছে মই কোনটো কথা কৈছো এনেকা পাৰি ক টেপ টেপ কৰি লগাই দিছিল আৰু এইপা ফুল বহুত ধুনিয়াকৈ ৰেডি হৈ গৈছিল ইমান ইজি হয় লাষ্ট ভাঙিব লাগিব এনেকে লাষ্ট কৰি দেখিলে তো ভিডিঅ নব লাগিব ন Hello everyone, good morning, welcome back to my new video. Ki khobor apnalokor aha koro hokolo bhale khole ase. Moi Nilakshi ahare gondisalor onno ta video lo apnalok swagotom janaisu. Aji rati okman mane pua rati manot olop borokhon disilen ge viji ase satkon. Mo okman aji upor loi asilo road to aji kom je tate etia gol aro haita mo jam tolote আজি বহু দিন হলদিয়া ব্লগ কৰাই নাছিলো মানে সিলং জুৱাৰ পৰা বুলি কলো ভুল নহব ব্লগ কৰা নাছিলো তাৰ পৰা আহি আকো মোৰ বাৰ্থডে দুদিন মানে মোৰ বাৰ্থডে আগদিনা আৰু মোৰ বাৰ্থডে দিনা সেই দুদিনে ব্লগ কৰছো আৰু আজিলে ব্লগ কৰাই হোৱা নাই আজি 12 তাৰিখে হ'ল মানে আকো মানে সিলংৰ ভিডিঅ বিলাক দিবলৈ আছিলে বাৰ্থডে ভিডিঅ দিবলৈ আছিলে সেই কাৰণে আৰু এডিটিংত মোৰ বহুত সময় লাগে বহুত আসলতে টাইম নাপাও যে বেছিকে ৰাতি ৰাতি হে মই কৰিব লাগে জুৱা কালিও মই 2টা বজালৈকে তেনেকৈ আছো আকো খুইছো মানে মই কোৱাৰ পিছতে মই খিনি কাম কৰিব পাৰো আৰু তাৰ ওপৰি গাটো বেয়া আছিল আজি ইমানটা ভাল নহয় তথাপিও ব্লগটো দিব লাগিব ন সেই কাৰণে কিবা এটা আৰম্ভ কৰিছো আৰু তাতেলন থামনা লিখিটো গম পাইছে ভিডিওটো কি হৰ ওপৰত হ'বলৈ গৈ আছে কিবা এটা দেখাবলৈ চেষ্টা কৰিম আৰু হেয়াই তেনে হলে বলক আজি ভিডিওটো আৰম্ভ কৰো আশা কৰো ভিডিওটো চাবলৈ ভাল পাব Hello friends, আজি মই আপোনালোকক এটা ধুনিয়া এটা বস্তু দেখাবলে দেখাম বুলি ভাবিছো আৰু আৰু দেখিছে মই পাই থৈছো সোফা কভাৰ এখন মই নিজ হাতেৰে বনোৱা আৰু কেনেদৰে বনাইছো হেতু মই আপোনালোকক দেখুৱাও আৰু বগা বনাইছো সেই কাৰণে মই সদায় নাপাৰো ধৰক আলোহি মানে কোনোবা আলোহি অতিথি আহিলে তেতিয়াহে পাৰো যেহেতুকে বগা সদায় পাৰিলে লেতেৰা হৈ যাব বেছিকে আৰু বগা কাপোৰবোৰ অকমান দাগটো বেছিকে লাগে যেহেতুকে আৰু আলোহি চালোহি তেনৰে আহিলে অকন বগাটো যদি পাৰি থও বেছি সাফা সাফা লাগে আৰু ধুনিয়াও দেখি হনে বাৰু এতিয়া মই দেখুৱাও এখন মই কেনেদৰে বনাইছো কিন্তু আগতে বনাইছো বহুত দিন মই এটা ভিডিও কৰা নাছিলো যদি মানে বনোৱা ভিডিওটো মোৰ নাই কিন্তু প্ৰসেসটো মই ধুনিয়াকৈ ক'ব পাৰিম আৰু বহুত ইজি হয় আৰু বনাবলৈ কিন্তু মোৰ বহুত সময় লাগিছিল এলাহতে আৰু আপোনালোকে কোনকালে বনাই উলিয়াব পাৰিব আৰু বহুত ইজি হয় এতিয়া মই কো কেনেদৰে বনাইছো প্ৰথমতে বগা কাপোৰ এখন লব যেনেকৈ ধৰণৰ বগা কাপোৰ লাগে মোৰ এখন বেডশিট আছিল তাৰ মানে সেইখনকে মই কাটি ইব্ৰু কৰিছো এনেকৈ বগা কাপোৰ এখন লব লৈ মেলি আপোনাৰ সোফাৰ সাইজত কাটি লব কাটি মেলি এয়া দেখিছেনে মই ৰিবন লগাই দিছো এয়া ৰিবন এনেকে আঠা লগাই দিছো মানে মোৰ অকমান কামটো বেছি মই নিজে জটিল কৰি পেলাইছো এনেকে দুটা লগালেও হল এনেকৈ মোটা মোটা কৰি কিন্তু মই এটো মানে 1 cm জোখৰ দে এনেকৈ দুটা লগালে হল হয় কিন্তু এটো মই বেছি অলমান সৰু কৰিবলৈ গলো এনেকৈ ফাঁচি কেনে মানে আঠা লগালো বেছি হে কষ্ট হল মানে নালাগে তথাপিও যুদ্ধ কৰি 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 লগাইছো আৰু তেনেৰে আঠাটো বেয়া লাগা নাই আৰু কষ্ট হলেও এনেকে আঠাটো লগাইছো আপোনালোকে এনেকে দুটা লগাই লব তেতিয়া মানে সহজ হ'ব আৰু নহলে এনেকে কিন্তু বৰ কষ্ট হয় দে লগাওতে আপোনাক মই কথা বুজাই দিছো আৰু যে ফুলটো নকৰিব হেতু বহুত কষ্ট তাৰ পাছতে এটা ফুলপাহলৈ আহো এটা ফুল মই আঁকা নাই নিজে আঁকা নাই এইপা ফুল মানে কি হয় ফ্লিপকাৰ্টত এনেকুৱা ক্ৰাফ্টৰ এনেকুৱা বস্তুবোৰ কিনিবলৈ পায় এনেকুৱা শীটবোৰ কিনিবলৈ পায় ফুল আঁকা আৰু ফুলবোৰ এনেকৈ আঁকি থকা আজিকালি তো উলাইছে প্ৰিন্টিং সিন্টিং উলাইছে স্কিন প্ৰিন্টিং নেকি এলা বহুত বস্তু এনেকুৱা প্ৰডাক্ট বিলা উলাইছে আগতে তেনেকুৱা নাছিলে আৰু এনেকুৱা মই উলাইছিলেও যদি মই নাজানো মই ফ্লিপকাৰ্টৰ পৰা লৈছিলো আৰু ₹100 নেকি লৈছিলে মই যদি পাৰো ইয়াতে মই ফটোখন বা স্ক্ৰিনশ্বটটো দিবলৈ চেষ্টা কৰিম যদি আৰু লিংকটো যদি থাকে মোৰ লগত বিচাৰি উলিয়াম যদি পাও মই ডেসক্ৰিপচনত দিবলৈ চেষ্টা কৰিম দেই আপোনালোকে লব পাৰিব ফুলপা খুবই ধুনিয়া হয় ফুলপা মানে কি শীটখন লগাই দিলো নহয় তাৰছত এনেকুৱা স্পঞ্জ পাই কি স্পঞ্জ এনেকুৱা বাসন যে ধুৱা আমি বাসন ধুৱা যোনখন জাবৰটো যে জাবৰ আজিকালি মানে এটা ওপৰত ইয়েলো কালাৰ এটা স্পঞ্জি টাইপ বস্তু থাকে যে মই তাৰ পৰাই লৈছিলো সেইখিনি মানে এক্সট্ৰাকে উলিয়াই লৈ ৰ ফেব্ৰিক কালাৰ ৰেড কালাৰটো এনেকুৱা ডেপ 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 কৰি এনেকৈ লগাই দিছিলো ওপৰত সেইখন পাৰি কেনে বুজিটো পাইছে মই কোনটো কথা কৈছো এনেকৈ পাৰি ডেপ ডেপ কৰি লগাই দিছিলো আৰু এইপা ফুল বৰ ধুনিয়াকৈ ৰেডি হৈ গৈছিল ইমান ইজি হয়নে আৰু এনেকুৱা মানে সাৰিটা ফুলত সাৰিটা লগাই দিছিল এয়া হৈ গল এখন মানে মোৰ এজনিয়া মানে এটা হেৰি যোনটো সিঙ্গেল সোফা হেতুৰ কাৰণে আৰু মানে জোৰাকেও থাকে কিছেতো মই সিঙ্গেল সিঙ্গেলকে লগাইছো ঠেকৰ ৰুমটো ঠেক কাৰণে এখানে মই এখন সিঙ্গেল কে বনাই লৈছো আমলাকৰ যেনেকুৱা সাইজৰ সোপ আপোনাকে তেনেকৈ বনাব আৰু এয়া মই দহি বটাই দিছো এনেকুৱা ৰঙা ফুটাৰে এনেকৈ দহি বটাই দিছো এটা ফালত পাঁচটাকে দিছো আৰু এয়া আৰু ইটো সাইডে নাই দিয়া আৰু ইটো সাইডে বেক সাইডে থাকিব এনেকুৱা সোফা কুশন কুশন থাকে ইমান দেখিও না পায় এখিনো নিদিলে হয় তথাপি আৰু কেতিয়াবা বাই চান্স যদি আৰু দেখি পাই দাৰি বনায় সেইকাৰণে এই পটিটো লগাই দিছো আৰু বাস এইখনেই আৰু এখন টেবুল ৰানাৰো কৰিছো মানে কাপোৰ কম হৈ গল সেইকাৰণে ক্লথ টাইপ মানে ডাঙৰ নহল আৰু ই টেবুল ৰানাৰ হিচাপে এখন বনাইছো সৰুকে আৰু আৰু এনেকুৱা সাইডৰ খিনি এনেকুৱা তিনি কোণীয়া কৰি দিছো ইয়াতে দুটা পটি দিয়া নাই যেহেতু সৰু যে সেইকাৰণে এটা পটি দিছো এখন লগাওতে বেছি কষ্ট হোৱা নাই আৰু আৰ এয়া সাইডত এনেকুৱা দহি বটাই দিছো পাঁচটা এনেদৰে আৰু ইটো সাইডেও সেম এয়া এনেদৰে আৰু ইয়াতে চাৰি পায়ে ফুল দিছো কিন্তু জুনদিনা প্ৰথম পাৰিছিলো সেইদিনা এটা ফুলৰ টাব থৈছিল আৰু টাবৰ তলত মানে হে প্লেটখন নাছিলে কাৰণে মাটিৰ পানি আছিলে তো এনেকৈ দাগটো লাগি গল দেখিছানে হঠাতে এয়া এখিনি জুৱাই নাই সেইকাৰণে বৰ বেছি নাপাৰো মানুহজন আহিলেহে পাৰো এইখন টেবুল ৰানাৰ আজিকালি ৰানাৰ বিলাকে ভাল লাগে ন টেবুল এনেকুৱা সেইকাৰণে নতুন ডিজাইনত এখন বনাল আৰু ৰব ইমানে কাপোৰ কমি গল মোৰ এয়া চাওকচোন দেখিব পাইছেনে এয়া এখিনি মই জোড়া লগাই দিছো কাপোৰ এখিনি মানে কমি গৈছিলে এই মানে সোফাৰ পিছফালৰ এইবিলাক মই দেখাই দিও ৰব দেখিব পাইনে এই এইটো সাইড দেখিছেনে এই এখিনি এল কাটিং টাইপ যে কৰি দিছো সেইখিনি কাটুতে মানে এখিনি ৰুৱাঠা কাপোৰ দে টেবুল ৰানাৰ মানে ৰুৱাঠা কাপোৰৰ পৰা হে বনাইছো এখিনি মানে এই কাটটোত লাগি গৈছিলে আৰু এখিনি মই কি কৰো এতিয়া কভাৰ পৰা কিবা কিবি মিলাই আৰু এখিনি এনেদৰে জোড়া লগাই দিছো আৰু এখন মোৰ টেবুল ৰানাৰ কমপ্লিট হৈছে বহুত কষ্ট কৰিছো দে এখিনি বনাবলে বাৰু আপোনালোকক কেনেকুৱা লাগিছে জনাব দেই আৰু যদি ভাল লাগিছে এটা কমেন্ট কৰিব আৰু আপোনালোকে যদি তেনেদৰে বনাই মোক জনাব আৰু এটা কমেন্ট কৰি বা ইনষ্টাগ্ৰামত মোক ডিএম কৰিব পাৰে মই ইনষ্টাগ্ৰামত আছো nilax884 গো এটা ফলো কৰি দিব আৰু আৰু এই গুটেখিনিতে এটাকে দহি বটাই দিছো আপোনালোকক মই ফুল লুকটো ধুনিয়াকে দেখাই আছো ঠিক আছে এয়া হৈছে ফুল লুক কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব अपने राते दे उड़ी उड़ी जा जूना की बातें दे आगुआ जून तो वाले तुम खूनो मदा आका खो माया दे আজি মই আপোনালোকৰ বাবে এটা পিটিকা ৰেচিপি লৈ আহিছো বহুতে হয়তো জানে আৰু বহুতে হয়তো নেজানে যি সকলে নেজানে তেওঁলোকৰ কাৰণে সুবিধাজনক হ'ব আৰু এয়া লৈছো মই মুগৰ দালি আৰু মসুৰ দালি আসলতে মোৰ মিক্স হৈ থাকিলে সেইকাৰণে মই তেনেকৈ লবলগীয়া হ'ল সেইকাৰণে যদি মসুৰ দালি বেলেগকে থাকে তেতিয়া মসুৰ দালি ব্যৱহাৰ কৰিব তেতিয়া খাবলৈ বেছি ভাল হয় আৰু দালিখিনি প্ৰথমতে ধুই পাখলি লব ধুনিয়াকে সফাকৈ তাৰ পাছতে এখন পাতল কাপোৰত দালিখিনি এনেকে দি টুপুলা বান্ধিব লাগিব আৰু কাপোৰখন অকমান পাতল হলে ভাল হয় আৰু মই এখন ধুতি কাপোৰ লৈছো যেহেতুকে খুব পাতল থাকে ন ধুতি কাপোৰবোৰ সেই কাৰণে আৰু গাঁঠিটো মাৰোতে এটা বস্তু লক্ষ্য কৰিব যে খুব টান নহয় গাঁঠিটো অকমান ঢিলাকে মাৰিব যাতে দালিখিনি যেতিয়া বইল হ'ব সেই অকমান দালিখিনি ফুলিব সেই কাৰণে তাৰ কাৰণে অকমান জাগা ৰাখিব যাতে হাৱা বতাহটো মানে পাছ কৰিব পাৰে তেনেদৰে আৰু ইয়া দেখিছেনে এটা টুপুলা তৈয়াৰ কৰি লব লাগিব আৰু আনফালে মই কুকাৰত চাউল ধুই থৈ দিছো ভাত বহাবলে ইয়া ভাতৰ লগতে মানে দালিটো তৈয়াৰ হ'ব ইয়াতে মই দালিটো দি দিলো টুপুলাটো ইফালে ভাতটো হ'ব আৰু পিটিকাৰ কাৰণে দালিটো তৈয়াৰ হ'ব ইফালে হেয়া মোৰ টোপোলাটো বইল হৈ গল দালিৰ টোপোলাটো এতিয়া ধুনিয়াকে খুলিব লাগিব আৰু গৰম হৈ আছে যে এই কাৰণে মোৰ পুৰিছে অকনমান সেই কাৰণে আপোনালোকে অকনমান সাবধানে কৰিব পুৰিলে হৈছে আৰু পিটিকা খোৱাৰ জুতি উলাব সেই কাৰণে খুব সাবধানে কৰিব আৰু এনেদৰে অকনমান লাহেদিৰে মই উলাই আছো আৰু খুব পুৰিছে দেখিছেনে আৰু এই ব্যঞ্জনবিধ মানে জুনিনা ধৰক নিৰামিষ থাকে একো খাবলে ভাবি নাপাও কি খাও কি নাখাও আপোনালোকৰ বাৰু তেনেকুৱা হয়নে মোৰ যে কেনেকুৱা লাগে ন কি বনাওনো আজি কি বনাও ধৰক মাছ মাংস থাকিলে কিবা এটা আইডিয়া আহি যায় আৰু নিৰামিষৰ দিনা অলপ দিগদাৰ হয় ন হয়নে বাৰু তেতিয়া ধৰক এনেকুৱা ৰেচিপিবোৰ ট্ৰাই কৰিব পাৰে আৰু খুব ভালো স্বাস্থ্যৰ কাৰণে যেহেতু দালিত খুব প্ৰটিন থাকে এইকাৰণে প্ৰটিনো পাই যায় নহয়নে বাৰু এতিয়া এইখিনি ধুনিয়াকৈ বইল হৈছে আৰু ইয়াতে সোৱাদ অনুসৰি নিমখ আৰু সৰিয়হৰ তেল দিব এগালমান তেতিয়া খাবলৈ বেছি ভাল অকমান তেলটো অলপ বেছি লাগে দেই আৰু এয়া পিয়াজ জলকীয়া কুটি ৰৈছো মই এইখিনি এতিয়া ঢালি মানে দিব লাগিব ইয়াতে এড কৰি আৰু এইখিনি হানিব লাগিব কিন্তু এইখিনি মই নাখানো কাৰণ জলকীয়া আছে যে ছোৱালীৰ লগত লাগি থাকিব লাগিব ন সেই কাৰণে দেউতাকে হানিব আৰু এয়া পিটিকিলে হৈ গ'ল Content by Street Boy, I can't, guys. Gua, gua. Hello everyone. এতিয়া অন্ধ্যায় হল ভাত পানি খাই এনেকুৱাকে ফুলু নহয় সবে একদম অকমান আগতে খাৰ পাইছো তাৰ পাছতে অকমান চা পানি খালো আৰু নহলে তুপৰি নিচাটো লাগিয়ে থাকে আৰু এতিয়া অকমান ফুৰিব আহিছো মোক লৈ পেলি তাই অকমান ভাল পায় অন্ধ্যা ফুৰিলে একেদিন আহাই হোৱা নাছিল দিয়া বতৰটো ইনকুৱা গৰম নহয় উলাবই নোৱাৰি দেখোন আজি কিন্তু ঠাণ্ডা দেই সেই কাৰণে উলাই ভাল লাগিছে আৰু ভাল পোৱা নহয় Oh, hey, buddy, what are you doing? অকমানো যদি ভাল লাগিছে এটা লাইক কৰিব আৰু প্লিজ ভিডিঅ'বোৰ শেয়াৰ কৰি দিব সোনকালে সোনকালে আৰু তেটাখনে ফ্ৰেন্ডছ আজিলৈ আহিছো মানুছানো আহিলে ফ্ৰেন্ডছ মাজতে মানে মোবাইলটো থৈ দিও আৰু মানে কি কম আৰু ফ্ৰেন্ডছ লাজ লাগে হে লাজটো ভাঙিব লাগিব এনেকে লাজ কৰি থাকিলেতো ভিডিঅ' নবনিব ন লাজটো ভাঙিব লাগিব বাকি ফ্ৰেন্ডছ আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেন্ট শেয়াৰ এন্ড সাবস্ক্ৰাইব কিনি কৰিব লগতে তলতে থকা বেল আইকনটো হিট কৰিব যাতে মই বনোৱাৰ প্ৰত্যেকটা ভিডিঅৰ লগতে আপোনাকে নটিফাই থাকিব পাৰে তেনেহলে ফ্ৰেন্ডছ আজিলৈ আহিছো আনটা ভিডিঅত লগ পাম বাই বাই লাভ ইউ অল সৰি সৰি খাব হৈ আছে যে কাৰণে ম'মো খাব মন গ'ল ম'মো লৈ আহিছো ৰব নালাগে জলজা কাম Yeah, ma. Oh, my God. I'm going to